হেল্ল' তুমি ক্লাছ 10 বা 12ৰ ফাইনেল এক্সামৰ প্ৰিপেয়াৰ কৰি আছা নেকি? যদি কৰি আছা এই ভিডিঅ'টো তোমাৰ বাবে। আমি তোমালোকৰ বাবে লৈ আহিছোঁ ক্লাছ 10 আৰু 12ৰ সকলোবিলাক ছাবজেক্টৰ ক্লাছ অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমতে এক্সপিৰিয়েঞ্চ টিচাৰসকলৰ দ্বাৰা তোমালোকৰ কাৰণে এটা কোৱালিটি এডুকেশ্যন প্ৰভাইড কৰিবৰ কাৰণে আমি আগবাঢ়ি আহিছোঁ। তোমালোকে সকলোবিলাক ছাবজেক্ট যেনে ইংলিছ, ছ'চিয়েল ছায়েন্স, মেথছ, বায়'লজি, ফিজিক্স, কেমেষ্ট্ৰি সকলোবিলাক ছাবজেক্টৰ তোমালোকে কোৰ্চবিলাক পোৱাৰ লগতে কুৱেশ্যন পেপাৰ ডিছকাশ্যন ভিডিঅ', চেম্পল পেপাৰ ডিছকাশ্যন ভিডিঅ' এইসমূহ পাই থাকিবা। সো যদি তোমালোকে সকলোবিলাক পাই থাকিব খোজা এডুকেশ্যন একাডেমি নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই ফ্ৰেণ্ড চাৰ্কুলৰ মাজত শ্বেয়াৰ কৰি দিবা। যদি তুমি ভাবা যে এই অনলাইন ফ্ৰী ক্লাছেছবিলাকে তোমালোকৰ কাৰণে এনাফ নহয়, যদি তোমালোকে কোনোবাই পেইড ক্লাছ বাই কৰিব খোজা, তেতিয়া আমাৰ এডুকেশ্যন একাডেমি নামৰ এপটোত তোমালোকে ৰেকৰ্ডেড ভিডিঅ'ৰ লগতে নোটছ, ডাউট, চেষ্ট টেষ্ট এটচেট্ৰা পাবা আৰু যিসমূহ তোমালোকক এই এক্সপিৰিয়েঞ্চ টিচাৰসকলে প্ৰভাইড কৰিব। মই নিজেই তোমালোকক কি পঢ়াম? ইংলিছ পঢ়াম। এই এপটোত গৈ পেলাই তোমালোকে যদি পেইড কোৰ্চসমূহ ল'ব খোজা তেন্তে তোমালোকে কি কৰিব লাগিব? ফাৰ্ষ্ট অফ অল তোমালোকে কি কৰিব লাগিব? তোমালোকে এনেকৈ এপটো ডাউনলোড কৰিব লাগিব। এপটোৰ নাম কি? এডুকেশ্যন একাডেমিক। এই এপটো ডাউনলোড কৰাৰ পাছত তোমালোকে ৰেজিষ্টাৰ এণ্ড লগইন কৰিব লাগিব। লগইন কৰাৰ পাছত তোমালোকৰ সন্মুখত এনেকুৱা এখন ইণ্টাৰফেচ শ্ব' হ'ব। তোমালোকে যি ক্লাছৰ, যদি তুমি 12ৰ হয় 12ৰ এডমিশ্যন কৰিবা, যদি 11ৰ হয় 11ৰ, 10ৰ হ'লে 10ৰ, 9ৰ হ'লে 9ৰ তোমালোকে তাত এডমিশ্যন কৰিব পাৰিবা, ঠিক আছে? চ' তোমালোকে ৰেজিষ্ট্ৰেশ্যন গোটেই প্ৰচেছটো দিয়া হৈছে। লগইন কৰাৰ পাছতে তোমালোকৰ গোটেই ক্লাছসমূহ এই ধৰণে খোল খাই যাব। চ' ইয়াত তোমাৰ অফাৰ প্ৰাইচেছ চলি আছে। ত' তোমালোকে অতি কম মূল্যত কোৱালিটি এডুকেশ্যন তোমালোকে এক্সপিৰিয়েঞ্চ টিচাৰৰ পৰা লাভ কৰিব পাৰিবা। ইয়াত তোমালোকে নোটছ পাবা, মাইণ্ড মেপিং পাবা, এনচিইআৰটি চেপ্টাৰ্ছবিলাক পাবা, তোমালোকে ইয়াত এনচিইআৰটি চেপ্টাৰ চলিউশ্যনবিলাক পাবা, লগতে MCQs আৰু এনচিইআৰটি এক্সাম্পলাৰসমূহ তোমালোকে ইয়াত পাই যাবা, ঠিক আছে? চ' কোৰ্চেছসমূহ এনেকৈ যাবা, তোমালোকে অভাৰভিউ গৈ পেলাই কিবা তুমি কণ্টেণ্টত যাব লাগিব আৰু কণ্টেণ্টতে গোটেই কোৰ্চসমূহ এনেকৈ তোমালোকৰ কাৰণে আপলোড কৰি দিয়া আছে। একদম চিষ্টেমেটিক ধৰণে আপলোড কৰা যাতে তোমালোকৰ দিগদাৰ নহয়। তোমালোকে জাষ্ট এপটো লগ ইন কৰিয়ে এই কোৰ্চেছসমূহ এফালৰ পৰা পাই যাবা, ঠিক আছে? ছায়েন্সৰ প্ৰতিটো চেপ্টাৰ তোমালোকৰ ইয়াত কি কৰা হৈছে? ভিডিঅ'ৰ লগতে তোমালোকৰ PDF বিলাক দিয়া হৈছে, ঠিক আছে? নোটছবিলাক দিয়া হৈছে, ঠিক আছে? আৰু তোমালোকে এনেকৈ সকলোবিলাক ক্লাছ পাই যাবা, ঠিক আছে? চ' যদি তোমালোকে কোৰ্চসমূহ ল'ব খোজা এই নাম্বাৰত ফোন কৰিবা, নহ'লে তোমালোকে ইয়াত ডাইৰেক্ট অনলাইন পে'মেণ্টৰ অপশ্যন আছে। যিকোনো এটা কোৰ্চত গৈ তোমালোকে এনেকৈ বাই নাও কৰিলে আৰু EMI দিও তোমালোকে কোৰ্চবিলাকসমূহ ল'ব পাৰিবা। থেংক ইউ ভেৰি মাছ।